স্টোরি যায় বুঝছো লাহে লাহে। হ্যালো এভরিওয়ান, নমস্কার, মই দীপশিখা, আপনাদের সকলকে পুনৰবাৰ দীপশিখা ব্লগলৈ স্বাগতম জানাইছো। আজি পাহি একদম বেলেগ ধৰণে আছে দেই, দেখাই দিয়াচোন চাৰিওফালে ঘূৰি। তাই চুলি একগালমান কালি কালি ৰাতিয়ে তাই কেনেকৈ বেনি গাঠিছিলো একগালমান। তাই মানে চুলিখিনি কালি মূৰ ধুলে যে, তাৰপিছত মোক কৈছে মামু কাৰ্লি হেয়াৰ ইমান ভাল লাগে, মোৰ চুলিখিনি কিয় কাৰ্লি নহয়, কেলে মোৰ চুলিখিনি ষ্ট্ৰেইট, তাই কাৰ্লি লাগে। তাই বোলে ভগৱানে সদায় প্ৰেয়াৰ কৰি কৰি কৈ থাকে মোক কাৰ্লি হেয়াৰ দিয়া। কৈছো ৰ তোক আজি চুলিখিনি বান্ধি থৈ দিওঁ, তেতিয়া কি হ'ব, মই ভাবিছোঁ এঘণ্টামান বান্ধি থৈ দিওঁ চুলিখিনি, তেতিয়া মানে তিতা চুলিখিনি বান্ধিলে চুলি অকণমান তিয়ালো, তিয়াই পেলাই মই বোলো বেনি গাঁঠিটো অকণমান কাৰ্লি হৈ যাব যে সেইটো কৰিম বুলি ভাবিলোঁ। তাই কৈছে নুখুলিলেই কাইলৈ, কাইলৈ কাইলৈহে খুলিম, মানে কাইলৈ খুলি পেলাই চুলিখিনি ঠিক কৰিব। ঠিক আছে হ'ব বাৰু দে, তো কালি ৰাতিটো তেনেকৈ থাকিলে এতিয়া খুলি চাম ৰ'ব, নাই কালি হয়নে নহয়। তাৰ আগতে আজি ব্লগটো আৰম্ভ কৰিছোঁ, আশা কৰিছোঁ ব্লগটো চাই ভাল লাগিব, যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব, তাৰ প্ৰথমবাৰ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। বৰ্তমান আছে শিৱসাগৰত মাহঁতৰ ঘৰত, আহি লৈ দুদিন ৰেষ্ট লওঁতেই গ'ল, কথা পাতোঁতেই গ'ল, আজি কিবা ভাবিছোঁ আকৌ ব্লগ এটা ষ্টাৰ্ট কৰোঁ, আপোনালোকৰ লগত শ্বেয়াৰ কৰা হোৱাই নাই নহয়, কি কি কৰি দেখুৱাই দিম। প্ৰথমতে আইৰ চুলিখিনি খুলি লওঁ। আজি পাকঘৰত সোমালোঁ, দেউতাৰ পচন্দৰ এটা ব্ৰেকফাষ্ট ৰেডি কৰোঁ, মানে দেউতাই মষ্ট অফ দ্য টাইম পুৰি খাই ভাল পায়, আৰু মায়ে যিহেতু কালি মটৰ অলপমান তিয়াই থৈছিলে, কুকাৰটোতে বনাম ওৱান পট যিটো ঘুগনি বুলি কয় সেইটো মটৰৰ ঘুগনি, অলপমান কাৰী লিপছ দিছোঁ, আদা নহৰু পিঁয়াজ লগতে সেইখিনি গোটেইখিনি ভালকৈ মানে মিক্স কৰি লৈছোঁ, জলকীয়া আটা দি দিছোঁ দেই, ভালকৈ মিক্স কৰি যেতিয়া ৰঙচুৱা হ'ল তাতে মটৰখিনি দি দিলোঁ। আনকালে কি হয় সাধাৰণতে মটৰখিনি আগতে বইল কৰি লওঁ যে, আজি মই সেইটো নাই কৰা, ওৱান পট বনাম, একেলগতে হৈ যাব কামখিনি, ইজিও হয় সোনকালেও হয়। লগতে দিছোঁ মই আলু আৰু যি যি মচলা আছে দি দিছোঁ, হালধি জলকীয়া গুড়ি, মানে কাশ্মীৰ মিৰ্চিও দিছোঁ দেই, মই জলকীয়া গুড়ি মানে যিটো জ্বলা হয় সেইটো নাই দিয়া, অলৰেডি জলকীয়া দিছোঁ যে তেতিয়া বেছি জ্বলা খাব নোৱাৰে, অলপ দেৰি ধৰি লওক মিডিয়াম টু ল' ফ্লেমত আপুনি 10 মিনিট মানে এনেকৈ ভাজক, সোৱাদ অনুসৰি নিমখ, বাছ এই গোটেইখিনি ভালকৈ মিক্স কৰি যেতিয়া ধুনীয়া কালাৰ এটা আহিব আপুনি গম পাই যাব। এতিয়া ইয়াত পানী দিয়ক আৰু এতিয়া হুইচেল মাৰক, হুইচেল মানে মোৰ 3টা মাৰিছিলোঁ দেই, অভাৰনাইট কুক কৰি থৈছোঁ, মই 3টা মাৰিছোঁ, নহ'লে কি হ'ব বেছি যদি টান হৈ থাকে দেউতাই খাবলৈ দিগদাৰ পায়, এনেই নৰ্মেলি 2টাতে হৈ যায়। আৰু মোৰ এইফালে ঘুগনি হৈ গ'ল, এইফালে মই পুৰি বনাই লৈছোঁ, পুৰিখন মানে ঘূৰণীয়া হ'ব লাগিছিলে, কিন্তু এনেকৈ বনালে কিবা ভটোৰে টাইপ লাগে যে সেইকাৰণে বনাইছোঁ, হওঁতে কিন্তু টেষ্টটো পুৰিৰে হয়, এইদৰে মই বনাই লৈছোঁ। বাছ গোটেইখিনি ৰেডি কৰি ল'লোঁ আৰু এতিয়া ভাবিছোঁ মই ছাৰ্ভ কৰি লওঁ। আৰু এইটো আচাৰ, জলকীয়া আচাৰ হ'ল, আৰু লোৱা দিমা ব্ৰেকফাষ্ট তোমাৰ কাৰণে, মোৰ কাৰণে সজাই দিছোঁ যে ধুনীয়াকৈ বনালোঁ আজি ঘুগনিটো, আৰু তাৰপিছত এই লুচিটো সেইদিনা তুমি যাওঁতে খুৱাইছিলা যে, ইমান ভাল লাগিলে নহয়, নৰ্মেল লুচি হয় কিন্তু ইমান ধুনীয়াকৈ মায়ে আটাটো মাৰে, কিবা বেলেগ লাগে খাই মোৰ, ষ্টাইল কৰি দিলোঁ আৰু তহঁতক খাবলৈ, কিন্তু ভাল লাগিছে, সেইকাৰণে মই ভাবিছোঁ আজি এনেকৈয়ে বনাওঁ, সেইকাৰণে আজি এনেকৈ। আৰু এইটো হৈছে ওৱান পট ঘুগনি, আৰু ৰুটি খালে ঘুগনি লাগিবই আৰু, লগতে এইটো আচাৰ, বাছ তই থাকিলে তই বনাবি আৰু মই খাম আৰু, সেইটোৱে বিচাৰো মই, অকলে থাকা সদায় সদায় মই আহিলে যদি কিবা এটা ভেৰাইটি তোমাক খুৱাব পাৰো, দেউতাই কি খাবা কোৱা, তই এটা বস্তু ডিব্ৰুগড়ত বনাইছিলি কি, ধোচা বনাইছিলি, অলপমান যদি মা দেউতাৰ অকমান ৰেষ্ট দিব পাৰো মই সেইটোৱে ভাবো, মহাবা তুমি পাকঘৰত সোমোৱা নাই হয়নে, মহাবা মা পাকঘৰ একেবাৰে সোমোৱা নাই, মই সেইপাই কৈছো মা গা ভাল নাই, খাবৰ কাৰণে কিন্তু ইমানেই গৰম লাগিছে, ঘামি ঘামি মই কিবা হৈ গৈছোগে। এই দুজন লুচি প্ৰেমী পুৰা, এই দুজন ইয়াৰ দেউতা আৰু তাত মোৰ শাহুমা লুচি প্ৰেমী, তাত কিন্তু সৰু দেউতাই লুচি খাই দেই, এনেই যদি ৰুটি 3খন খায় বা কেতিয়াবা 2খন খাই আধা এৰিয়ে দিয়ে, লুচি বনাই দিলে 5খন 6খন পুৰা গুচি যায়গৈ দেউতা। ব্ৰেকফাষ্টটো ৰেডি কৰিলোঁ, খাই লওঁ, এতিয়া আজি অকণমান ফুৰিবলৈ যাম বুলি ভাবিছোঁ, আচলতে শিৱসাগৰৰ আগৰ স্মৃতি দেখুৱাম বাৰু লাহে লাহে দেই, মই ক'ত ক'ত যাওঁ কি কৰোঁ, কি গৰম বাহিৰত নহয় টেক টেক ৰ'দ, ওলাই যাওঁ বাহা কি গৰম, মা চেণ্ডেল পিন্ধিলোঁ,
বেষ্ট ফ্ৰেণ্ড ৰুন্ধুটি আহিছে, তাই আছে শিৱসাগৰত এটাই দিন, জানেনে কাইলৈ এতিয়া যাবগে, কো ইনচিডেণ্টলি মিলিছে, চ' যাওঁ অকণ লগ কৰোঁগে। আহি এতিয়া আহি পালোঁ উদ্যানটো, আইটেমটো আহিছে আমাৰ, দেখিছে আমি দুইটাই এটা এটা বস্তু মানে ক'ব নোৱাৰা কি বস্তু, এনেকে যেতিয়া দুইটা লগ হয় আপোনালোকৰ, মই যিমান আগৰ ব্লগ চালেও আপোনালোকে গম পাব এওঁ টাইমৰ কিমান পাংচুৱেল। এতিয়া মই তাইক লৈ আহিছোঁ, এতিয়া শুনিব দেই, আমাৰ ঘড়ীটোত 11:00, তাই মোক কৈছিলে 11:00, এতিয়া কিন্তু 11:30 বাজিলে। বাছ মই নিজে ঘৰৰ পৰা ওলাই আহিছোঁ, চব কাম বন কৰি গাড়ী লৈ আহিছোঁ তাইক মই নিবলৈ, তইতো মোক এপ্ৰিচিয়েট কৰিব লাগে নে কি কৰিব লাগে, গাড়ী লৈ আহিছে মোৰ ঘৰত দুজনী ছোৱালী লৈ পিনে মই ৰেডি হৈছোঁ, হলেও মই তাইক ঘৰৰ পৰা চা খোজকাঢ়িব দিয়া নাই, লৈ আহিছোঁ, ইমান ফেচিলিটি ফ্ৰেণ্ড নাপাওঁ তই এইটো বয়সত, গম পাইছত এইটো বয়সত ফ্ৰেণ্ডছবোৰ আঁতৰি যায় বুজিছ, লাহে লাহে মই যাওঁ আছোঁ তোৰ লগত, দৌৰি বল যাওঁ। এইজনী বকনি, বকনি বাইদেউ আমাৰ, মোৰ লাইফৰ মেইন বকনি বাইদেউগৰাকীক দেখুৱাই দিছোঁ, মই বকি হ'লেও কিবা হ'লেও মই লগতে আছোঁ দেই, বিশ্বাস কৰক বিশ্বাস কৰক, আমি কিমান চনৰ পৰা 97 নম্বৰ আমি ফ্ৰেণ্ডছ হয়, এখন গাড়ী হিষ্ট্ৰী আমাৰ, আজি ঢেৰ হিষ্ট্ৰী ওলাব, কিন্তু চাব ইণ্টাৰেষ্টিং হ'ব বুলি আশাও ৰাখিছোঁ, আপোনালোকে চাব আৰু তাই ব্লগবোৰ আপোনালোকে চাই, কিন্তু তাইৰ ভিউৱাৰ্ছবোৰ কিয় কমি থাকে বাৰু, আপোনালোকে বাৰু অকণমান কথাটো ভাবিবচোন, শ্বেয়াৰ কৰিব, লাইক কৰিব, এটলিষ্ট মোৰ এই কথা শুনিব দেই, মোৰ লাইফত বহুত ইম্পৰ্টেণ্ট হয়, বহুত ইম্পৰ্টেণ্ট হয়, কাৰণ কি আমি এনেকেই থাকোঁ, এতিয়া আমি ফোনটো মানে পিছত কথা পাতিম নেকি, ড্ৰাইভ কৰি আছে, শিৱসাগৰ নতুনকৈ খোলা হোটেলবোৰ মই চিনি নাপাওঁ, তথাপি অৰুণোদয় কৈছে উমিজ বুলি এখন নতুনকৈ খুলিছে, এইখন আছে আপোনাৰ আদিত্য যিখন হস্পিটেল আছে তাৰপৰা টুৱাৰ্ছ টাউনলৈ গৈ থাকিলে সেইডোখৰতে পায় মাজতে দেই, আৰু ইয়াৰ এম্বুলেঞ্চটো বিৰাট ধুনীয়া, স্পেচিয়াছো হয় আৰু ভাল লাগিলে তাত আহি পেলাই, মানে আহি পালোহি, আজি মই ক'ত আহিছোঁ নাজানো, মই নামতে শিৱসাগৰ লৈ আহিছে, এই মোমিনে নহয় শিৱসাগৰ, ময়ো বহুত দিনৰ মূৰত আহিছোঁ ইয়াত, মই একচুৱেলি দুদিনমান আগতে মোৰ ভাগিনকেইজনীয়ে লৈ আহিছিলে, কি নাম আছিলে উমিজ, চ' ভাল লাগিলে মোৰ, তাইকো ক'লোঁ আহ ইয়ালৈ এনজয় কৰোঁ, অকণমান টাইম স্পেণ্ড কৰোঁ, দুগৰাকী বেষ্ট ফ্ৰেণ্ড আছে আপোনালোকে জানেই, তাইতো অলৰেডি আছে, তাই আছেই তাতে, আৰু এতিয়া ময়ো যাম, তো অবভিয়াছলি তাই যাবই লাগিব, তো আমি তিনিজনী যেতিয়া পাম তাত ধামাকা হ'ব, অৰুণোদয় ইমান ধুনীয়া ছাৰপ্ৰাইজ গিফ্ট এটা লৈ আহিলে পাই বৰ ভাল লাগিছে, কি কাৰণে জানেনে, আজিকালি জীৱনত মই ছাৰপ্ৰাইজ নোপোৱাই হৈ গ'লোঁ, বয়সো হৈছে দিয়কচোন, তথাপিও তাই আৰু দীপৰ ফালৰ পৰা দিছে তাকে থেংক ইউ ছ' মাছ, আৰু আমি দিলোঁ আজি ভেজ খাম বুলিয়ে, ভেজ ফ্ৰাইড ৰাইচ আৰু ভেজ মঞ্চুৰিয়ান, খানাটো বৰ ধুনীয়া আছিলে আৰু লগতে কিবা কিবি আমি জুচ খাইছিলোঁ, ভাল লাগিলে, কিন্তু টাইমখিনি ধুনীয়াকৈ কোৱালিটি টাইম স্পেণ্ড কৰা হ'ল আৰু দুইজনী মনটো বহুত ফ্ৰেছ হৈ গ'ল, অৰুণোদয় মই দি পঠাইছোঁ তোমালৈ গিফ্ট, খোলাচোন কি আছে চাওঁ, দেখিছা আৰু ঘৰলৈ আহি কি দেখো, মায়ে মোৰ কাৰণে বনাই থৈছে জামুকৰ চৰবত, এইবাৰ মায়ে মানে বনাই থৈ দিছিলে, তাৰে এক গ্লাছ মোৰ কাৰণে একদম বৰফ চৰব দি, কি আৰাম তৃপ্তি লাগি, আকৌ লগ পালো এতিয়া অলপ দেৰি পাছত, মই নহয় তাইক ক'লো যে ভিডিঅ'টো কণ্টিনিউ কৰ, কেলেকি মানে কাৰণ আছে, এই বিছনাখন যে এইখন অকণমানি বিছনাখন দেই, দেখিবলৈ অকণমানি কিন্তু আমাৰ ইয়াত ইমানেই মোমেণ্টছ আছে বিছনাখনৰ লগত, নহয় আমি যে কিমানটা ৰাতি এখন বিছনাত কটাইছো আৰু লাষ্ট ইমানেই কথা পাতো, গালি খাই যাওঁ, লাষ্টত কুকুৰা এটা ওচৰতে আছে তেতিয়া হা খুব ডাক দিয়ে, সি মানে এভৰি হাফ এন আৱাৰ পিছে পিছে ডাক দিয়ে, আৰু আমি এনেকুৱা ভাবিলো অ' ৰাতিপুৱাই হ'ল নেকি, ৰাতিপুৱা হ'ল নেকি, তাৰপিছত তাই কয় নহয় মানে কিয় ৰাতি সোনকালে মই শুয়েই যাওঁ ন, তুমি কুকুৰাৰ ডাক দিয়া নুশুনোৱেই, তাৰ অহাৰ আমি কথা পাতি পাতি ইমানেই লেট হৈ যায়গে যে আমি কুকুৰাৰ ডাক দিয়া নহয়, ৰাতিপুৱালেনি কুকুৰাৰ ডাক দিলে যে সি হাফ এন আৱাৰ মূৰে মূৰে আমি পুৱাই যাওঁ আৰু আৰু মানে ৰাতিপুৱা উঠিব হৈ গ'ল, তাৰ পিছতে গম পালো সি বোলে যেতিয়া তেতিয়া থাকে, আৰু আমি মানে ডাকটো শুনিয়ে থাকোঁ, কাৰণ কি আমি ভাবোঁ দুইজনীয়ে শুওঁ বুলি, আকৌ দুইজনী ইফালে মূৰ কৰি শুওঁ আৰু তাৰপিছতে এজনী আকৌ কিবা এটা ক'বলৈ থাকেই নহয়, আকৌ ক শুনচোন শুন শুনচোন হ'ল, আকৌ ঘৰত মোৰ মোৰ ঘৰত যেনেকে ঢেৰ মমেণ্টছ আছে মানে স্মৃতি আছে আৰু এইটো ঘৰতো মোৰ ঢেৰ আছে, আজি পিছে মনটো ভালো লাগি আছে লগতে বেয়াও লাগি আছে, যিহেতু অৰুণোদয় যাবগৈ যে আকৌ নেক্সট কেতিয়া লগ পাম ঠিক নাই, আৰু সেইকাৰণে ৰাতি আমাক বৰ্ষা বৌ আৰু ভাইটিদাই ডিনাৰ কাৰণে ইনভাইট কৰিলে, আমি ক'লো জুন স্কাইত, কিন্তু ইমান আন্ধাৰ আছিলে জানেনে ভিডিঅ', গতিকে আজি ব্লগটো ইমানতে সামৰিছোঁ, পুনৰ লগ পাম নতুন ব্লগ এটা হৈ দিয়ে দেই, তেতিয়ালৈকে নমস্কাৰ।